Hi, প্রথমতে মৰম জনাইছো আৰু আমাৰ সকলোৰ কাৰণে এটা সুখবৰ যে নৰ্থইষ্টৰ ভিতৰতে প্ৰথম জাগিৰোড কলেজত এক্টিংত মেজৰ লৈ বুলাই ডিগ্ৰী কোর্স আৰম্ভ হৈছে আৰু এটো গুৱাহাটী ইউনিভাৰ্সিটি আণ্ডাৰত যি সকল লৰা ছলিয়ে এক্টিংত ইন্টাৰেষ্টেড এক্টিংত মেজৰ লৈ ডিগ্ৰী কৰিবলৈ মন আছে তেওঁলোকে জাগিৰোড কলেজত খবৰ কৰক আৰু নিজৰ ফিউচাৰ ব্ৰাইট কৰক ধন্যবাদ